এতিয়া অক্টোবৰৰ পৰা আপোনালোকৰ মাননি বৃদ্ধি কৰাৰ কথা ক'লে সেইখিনি মাননি বৃদ্ধি কৰাৰ কথা প্ৰসংগ উল্লেখ হ'ল কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিলে কিমানকৈ বৃদ্ধি হ'ব সেইটো আপোনালোকে গম পায় আশা কৰ্মী ৰন্ধন কৰ্মী আৰু অংগনবাদী কৰ্মীৰ সহায়িকা হ'ল কিন্তু তাতোতকৈ আৰু এটা সমান্তৰালকৈ গুৰুত্বপূৰ্ণ বিষয় এইটো যে আপোনালোকৰ এককালীন দুই লাখ টকাটো তো এইখিনি ক্ষেত্ৰত কি হ'ল অক্টোবৰতেতো দিয়া কথা আছিলে কি হ'ব আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় এই এতিয়া যিহেতু আপোনালোকে গমেই পাইছে মুখ্যমন্ত্ৰী মহিলাৰ উদ্যমিতা আঁচনি হওক বা বিভিন্ন তেনেদৰে অনুষ্ঠানত তেনেদৰে জড়িত হৈ আছে আজি যদি ক'ৰবাত মৰিগাঁৱত কাইলৈ ডিব্ৰুগড় তেনেদৰে তো তেতিয়া তেওঁক এই দুই লাখটোৰ কথা সোধা হৈছে তো ৰন্ধন কৰ্মীসকলে তেনেদৰে সুধিছে বা এই বিষয়টো কি ক'লে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বা কি হ'বলৈ গৈ আছে আপোনালোকে এই দুই লাখ থোৱাটো পোৱাৰ সম্ভাৱনা আছেনে বা আপোনালোকক দিবনে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নহয় আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেললেকেনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ এতিয়া আপোনালোকে দীৰ্ঘদিনৰ পৰা আপোনালোকৰ অংগনবাদীয়ে হওক আশাকৰ্মীয়ে হওক আপোনালোকে ৰন্ধন কৰ্মীয়ে হওক দীৰ্ঘদিনৰ পৰা আন্দোলন কৰি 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 অৱশেষত আপোনালোকৰ মাননি বৃদ্ধি কৰিলে আৰু যিটো বৃদ্ধি কৰিলে আপোনালোকে সেইখিনি মানে একেবাৰে দুখ লগা বিষয় কাৰণ কেলৈ সেইখিনি সমস্যা সমাধান নহয় আৰু বিশেষ সেইখিনি আপোনালোকে গমেই পাইছে কিমানখিনি কি কেনেদৰে বৃদ্ধি কৰিছে চ' এতিয়া তাৰ সমান্তালৈকে আপোনালোকক এককালীন দুই লাখ টকাকৈ দিয়াৰ কথা আছিল অক্টোবৰ মাহতে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সেইটো জনাইছিলে যে দুই লাখকৈ টকা দিয়া হ'ব তো এইখিনি ক্ষেত্ৰত দিলে ভাল হ'ব কাৰণ কেলৈ কোনোবা অৱসৰ গ্ৰহণ কৰিবলৈ অলপ দিন আছে বা এতিয়া যি কষ্টৰ মাজেৰে তেওঁলোকে দিন পাৰ কৰিছে এই পৰ্যায়ত যদি তেওঁলোকৰ সেইখিনি দুই লাখকৈ টকা পায় তেনেহ'লে নিশ্চয় বহুতখিনি কাম আহিব আপোনালোকৰ চ' এই কথাটো হ'লত কি হ'ল এতিয়ালৈকেতো কোনো ধৰণৰ অক্টোবৰ পাৰ হৈ গ'ল নৱেম্বৰ আজি গ'লেই আৰু এসপ্তাহে যাব হ'ব তো এইখিনি ক্ষেত্ৰত কি হ'লগৈ এতিয়ালৈকেতো কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই যিহেতু এতিয়া মই ভিডিঅ' প্ৰথমতে কৈছোঁ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয় মুখ্যমন্ত্ৰী মহিলাৰ দুমিতা আঁচনিয়ে হওক মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশী হওক মুখ্যমন্ত্ৰী জীৱন প্ৰেৰণা যিয়ে নহওক যেনেদৰে এইখিনি অনুষ্ঠান এতিয়া কৰি আছে আজি যদি ডিব্ৰুগড় কাইলৈ মৰিগাঁও কাইলৈ নগাঁও যোৰহাট এনেদৰে তো তেতিয়া অংগনবাদী কৰ্মী সহায়িকাই হওক বা ৰন্ধন কৰ্মীসকলে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ওচৰৰ পৰা সুধিছে যে এইখিনি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক সুধিছে যে আমাৰ মাননী বৃদ্ধি কৰিলে সেইখিনিতো আমি পাইছোৱে গম পাইছোৱেই বা সেইখিনি আমাৰ এইখিনি কোনো খালী এককালীনটো এককালীনটো কি হ'ব এইখিনি ক্ষেত্ৰত মুখ্যমন্ত্ৰী মহোদয়ে কৈছে হ'ব হ'ব এনেদৰে কৈছে কিন্তু এই যে হ'ব কেতিয়াকৈ হ'ব অক্টোবৰতেও হ'ব বুলি কোৱা হৈছে চ' এতিয়া কথাটো হ'ল কি আৰু এটা বিষয় এটা গুৰুত্বপূৰ্ণ নৱেম্বৰতে যিহেতু এতিয়া অধিৱেশন অনুষ্ঠিত হ'বলৈ গৈ আছে তো এতিয়ালৈকে এই যি কেবিনেটত অক্টোবৰতো সিদ্ধান্ত গ্ৰহণ নকৰিলে নৱেম্বৰত যি অধিৱেশন অনুষ্ঠিত হ'বলৈ গৈ আছে তাতে যাতে এটা ভাল খবৰ ওলায় ধৰি লওক এমাহ দেৰি হ'ল কোনো কথা নাই কিন্তু যাতে এই দুই লাখ টকাটো পোৱাৰ ক্ষেত্ৰত কাৰ্যকৰী হোৱাৰ দিশে অতি সোনকালে হ'ব লাগে তো এইখিনি ক্ষেত্ৰত যিহেতু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেনেদৰে মাননী বৃত্তিক কৰিলে আৰু একেলি দিয়াৰ ক্ষেত্ৰত যদি তেনেদৰে সঠিক এটা সোনকালে কাৰ্যকৰী দিশে আগবঢ়ায় তেনেহ'লে এই অংগনবাদী কৰ্মীৰ সহায়িকাই হওক বা ৰন্ধনকৰ্মী হওক আশাকৰ্মী হওক তেওঁলোকৰ বাবে বহুতখিনি সুবিধা হ'ব বা তেওঁলোকে বহুতখিনি সকাহ পাব তেওঁলোকৰ সমস্যাবিলাক দূৰ হ'ব তো আশাকৰ্মীসকলে ক'ভিডৰ সময়ত কেনেদৰে কৰিছে বা এতিয়াও কেনেদৰে কামবিলাক কৰি আছে ৰন্ধন কৰ্মীসকলে কেনেদৰে কামবিলাক কৰি আছে বা অংগনবাদী কৰ্মী সহায়িকাসকলে কিদৰে কৰি আছে চ' এইখিনি দুখ আচলতে দুখৰ কথাটো বুজা উচিত বিভাগীয় কৰ্তৃপক্ষই হওক বা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিহেতু বৃদ্ধি কৰিম বুলি ক'লে সেইখিনি বৃদ্ধি কৰিলে কিন্তু ইয়াৰ আমাৰ তেওঁলোকে যিখিনি এতিয়া দিম বুলি কৈছিলে এককালীন যিটো দুই লাখশ টকা সেইখিনি অতি সোনকালে দিলে নিশ্চয় ভাল হ'ব সকলোৰে বাবে কাৰণ কেলৈ কোনোবাই অৱসৰ গ্ৰহণ কৰিব তেওঁলোকে তেতিয়াতো নাপাব সেইখিনি ক্ষেত্ৰত তো কাৰ্যকৰী হোৱাৰ দিশে নিশ্চয় আগবাঢ়িব অতি সোনকালে এতিয়া যিহেতু নৱেম্বৰত আকৌ সেইখিনি অধিৱেশন অনুষ্ঠিত হোৱা কথা আছে তাতে এটা যদি ভাল খবৰ ওলায় বা ওলাব বুলি আশা কৰা হৈছে সকলোৱে কাৰণ কেলৈ অক্টোবৰতো সেইখিনি নহ'ল নোলালেই কেবিনেটতো ভালমান কেইদিন বহিলে তেনেদৰে অনুষ্ঠিত হ'ল সেইখিনিতো তাত নোলালেই ত' নৱেম্বৰতে এটা ভাল খবৰ ওলোৱাৰ সম্ভাৱনা আছে ত' আগন্তুক দিনসমূহত গম পোৱা যাব কেনেদৰে কি প্ৰক্ৰিয়াৰ মাজেৰে এইখিনি কাম কৰে কথাটো হ'ল কি মাননী এই বৃদ্ধিৰ ক্ষেত্ৰতো এইখিনি হ'লেই তো এই যি একালীন দুই লাখকৈ টকা এইখিনি ক্ষেত্ৰত যদি সোনকালে বৃদ্ধি হয় বা এইখিনি কৰি দিয়ে কাৰ্যকৰী দিশে আগবঢ়াই সকলোৰে বাবে ভাল হ'ব অংগনবাদী কৰ্মী সহায়িকাসকল ৰন্ধন কৰ্মীসকল আশা কৰ্মী হ'ল চ' মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চয় গুৰুত্ব সহকাৰে বিষয়টো ল'ব আৰু যিদৰে যেনেদৰে এইখিনি নিযুক্তি প্ৰক্ৰিয়াই হওক আগন্তুক নতুন নতুন আঁচনিৰ ক্ষেত্ৰতে হওক এইখিনি কাম কৰি গৈছে তো এইখিনি ক্ষেত্ৰতো নিশ্চয় গুৰুত্ব সহকাৰে ল'ব বুলি আশা কৰা হৈছে বা আশা কৰিলোঁ চ' অতি সোনকালে আশা কৰিব লাগে এইখিনি এইখিনি কাম কৰি কাৰ্যকৰী দিশে আগবাঢ়িব লাগে